বিশ্বজুৰি পুনৰ বৃদ্ধি হৈছে কৰোনাৰ সংক্ৰমণ বৰ্ধিত সংক্ৰমণক লৈ তৎপৰ হৈছে কেন্দ্ৰীয় চৰকাৰ আজি উচ্চস্তৰীয় বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কোভিড সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা বুধবাৰে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ মিলিত হৈছিল বৈঠকত আৰু যিহেতু ৰাজ্যত বৃদ্ধি হৈছে কৰোনাৰ সংক্ৰমণ বিশ্বজুৰি পুনৰ বৃদ্ধি হৈছে কৰোনাৰ সংক্ৰমণ আৰু বৰ্ধিত সংক্ৰমণক লৈ এতিয়া তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আজি উচ্চস্তৰীয় বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কোভিড সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰিব বুধবাৰে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ মিলিত হৈছিল বৈঠকত আৰু বৰ্ধিত সংক্ৰমণক লৈ তৎপৰ হৈ পৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰ বিশ্বজুৰি পুনৰ বৃদ্ধি হৈছে কৰোনাৰ সংক্ৰমণ আৰু আজি উচ্চস্তৰীয় বৈঠকত মিলিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কোভিড সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা বুধবাৰে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ মিলিত হৈছিল বৈঠকত আৰু বৰ্ধিত সংক্ৰমণক লৈ এতিয়া তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ জাপানত কৰোনাৰ ভয়াৱহ সংক্ৰমণ এদিনত 2 লাখৰো অধিক লোক আক্ৰান্ত হৈছে জাপানত 24 ঘণ্টাত আক্ৰান্ত 2,06,943 গৰাকী টকিঅ'ত সৰ্বাধিক 21,186 গৰাকী আক্ৰান্ত হৈছে বুধবাৰৰ দিনটোত টকিঅ'ত মৃত্যু হয় 20 গৰাকী লোকৰ আৰু এই মুহূৰ্তত পুনৰ জনাইছোঁ জাপানত কৰোনাৰ ভয়াৱহ সংক্ৰমণ যিহেতু বিশ্বজুৰি পুনৰ বৃদ্ধি হৈছে কৰোনাৰ সংক্ৰমণ বৰ্ধিত সংক্ৰমণক লৈ এতিয়া তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ এদিনত 2 লাখৰো অধিক লোক আক্ৰান্ত হৈছে জাপানত 24 ঘণ্টাত আক্ৰান্ত হৈছে 2,06,943 গৰাকী টকিঅ'ত সৰ্বাধিক আক্ৰান্ত হৈছে 21,186 গৰাকী লোক আৰু বুধবাৰৰ দিনটোত টকিঅ'ত মৃত্যু হয় 20 গৰাকী লোকৰ এদিনতে জাপানত 2 লাখৰো অধিক লোক আক্ৰান্ত হোৱা ঘটনাই এতিয়া হাহাকাৰ সৃষ্টি কৰিছে 24 ঘণ্টাত আক্ৰান্ত হৈছে 2,06,943 গৰাকী টকিঅ'ত সৰ্বাধিক 21,186 গৰাকী লোক আক্ৰান্ত হোৱাৰ লগতে বুধবাৰৰ দিনটোত টকিঅ'ত মৃত্যু হয় 20 গৰাকীকৈ লোকৰ